হেল্ল' দোস্তো এণ্ড নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি এজোপা বিশেষ গছ দেখাম আপোনালোকক। সেই গছজোপা বেঙেনা গছ হয় আচলতে, কিন্তু খোৱা বেঙেনা গছ নহয়, মানে গুল্মজাতীয় এজোপা সৰু গছ। বহুতো বুৰঞ্জী তাৰ লগত জড়িত হৈ আছে, তালৈ যাম আৰু আপোনালোকক দেখাম। এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব। এয়া আহি পাই গ'লোহি বিস্ময়কৰ বাখৰ বেঙেনা। এতিয়া ভিতৰলৈ সোমাই যাওঁ। চাওক, আচলতে এই গছজোপা অসমৰ মানুহে বহুত আগৰে পৰা দেখি আহিছিল, আহোম যুগৰে পৰা। কিন্তু কিছুমান উদ্ভিদ বিজ্ঞানী, UN কাউন্সিলান নামৰ এজন উদ্ভিদ বিজ্ঞানী আহি সকলোকে কৈছিল যে এই গছজোপা আচলতে বহুত পুৰণি গছ, আৰু এই গছজোপাৰ চাইণ্টিফিক নামটো হৈছে ৰেণ্ডিয়া ইউলিংগি। ৰ'ব, এইটো গুগলত মাৰি দেখাইছোঁ আপোনালোকক। গুগলত মাৰি দিলোঁ ৰেণ্ডিয়া ইউলিজিনছা, এই ওলায়ে ভাই, ইমান দেৰি লাগে, ইমান শ্ল' জিঅ' নেট। চাইণ্টিফিক নামটো গুগলত চাৰ্চ কৰাৰ পাছত উইকিপিডিয়াটো যদি আপোনালোকে খুলি চায়, তেন্তে ইয়াৰ সম্পূৰ্ণ ইনফৰ্মেশ্যনবোৰ পাব ইয়াত। চাওক, কিছুমানে ৰং ইনফৰ্মেশ্যন কিছুমান দিয়ে যে এই গছডাল অনলি অসমতে আছে, বা অনলি সেইডালে গছ আছে, বেলেগ গছ আৰু নাই এনেকুৱা। কিন্তু এনেকুৱা নহয়, আপুনি চাব পাৰে পৃথিৱীৰ বিভিন্ন দেশৰ নাম ইয়াত আহিব, যেনে থাইলেণ্ড, শ্ৰীলংকা, বা এইবিলাক এছিয়া বিভিন্ন ঠাইত, আৰু ডেক্কান, উত্তৰ প্ৰদেশ, বলৰামপুৰ, এনেকুৱা বিভিন্ন ঠাইত আছে। হয়তো অসমৰ যিডাল আছিল সেইডাল সকলোতকৈ পুৰণি হ'ব পাৰে, কিন্তু এনেকুৱা গছ আৰু বাহিৰতো আছে, অসমতো থাকিব পাৰে বেলেগ জেগাত, মই ভালকৈ নাজানো এই বিষয়ে। হয়তো সকলোতকৈ পুৰণি এইডালেই, মানে এইডাল, আৰু এইটো হ'ব পাৰে অসমৰ সকলোতকৈ পুৰণি বাচি থকা গছ বৰ্তমান এইডালেই। আপোনালোকে দেখিবলৈ পাইছে গছজোপাত ইমান পাত নাই, সৰি গৈছে পাতবোৰ। আচলতে খৰালি কালত পাত চাত সৰি অকল গছজোপাহে থাকেগৈ। এই গছজোপা মাজ মাহৰ পাছৰ পৰাহে সেউজীয়া পাত আৰু ফল ফুলেৰে ভৰপূৰ হৈ থাকে। আচলতে মাজ মাহৰ পাছৰে পৰা এনেকুৱা দেখিবলৈ পোৱা যায় গছজোপা। এই গছজোপাৰ এটা আলৌকিক শক্তি আছে বুলি স্থানীয় ৰাইজে জনাইছে। এবাৰ গছজোপা হাউলি গৈছিল, তেতিয়া গাঁওখনত অপায় অমংগলে আৱৰি ধৰিছিল। তাৰপাছত এদিন গাঁওখনৰে এজনক সপোনত দেখালে যে গছজোপা চিধা কৰিলেহে অপায় অমংগলবোৰ দূৰ হ'ব। তেতিয়া গাঁওখনৰ সকলো ৰাইজে মিলি গছজোপা চিধা কৰি দিলে আৰু সকলো বেমাৰ আজাৰ ঠিক হৈ গ'ল। এইজোপা যিজোপা গছ দেখিছে, এইজোপাৰ নাম হৈছে বাখৰ বেঙেনা। আৰু এইজোপা সাধাৰণ গছ নহয়, এজোপা আপোনাৰ দুখন সাম্ৰাজ্যৰ সীমা হিচাপে ৰোৱা হৈছিলে এই গছজোপা। আৰু সেই দুখন সাম্ৰাজ্যৰ নাম হৈছে আপোনাৰ চুতীয়া সাম্ৰাজ্য আৰু আহোম সাম্ৰাজ্য। চুতীয়া সাম্ৰাজ্য আপোনাৰ ৰাজত্বকাল আছিল 1200 খ্ৰীষ্টাব্দৰ পৰা 1600 খ্ৰীষ্টাব্দ, আৰু আহোম সাম্ৰাজ্যৰ ৰাজত্বকাল আছিল 1497 খ্ৰীষ্টাব্দৰ পৰা 1539 খ্ৰীষ্টাব্দলৈকে। আৰু আহোম সাম্ৰাজ্যৰ আপোনাৰ ৰজাজনৰ নাম আছিল দিহিঙীয়া ৰজা, বা চুহুংহুং ৰজা আছিল। আৰু তেতিয়াই আহোম ৰজাৰ দিনতে এই চুতীয়া ৰজাৰ মাজত মানে চুক্তিবদ্ধ মতে দুখন সাম্ৰাজ্য সীমা হিচাপে এই গছজোপা ৰোৱা হৈছিল। আৰু থিতাতে কৈ থওঁ, 1012 চনত এই গছজোপাৰ বিষয়ে মানে লক্ষ্ণৌৰ এটা ৰিচাৰ্চ টীম আহিছিল, BSIP নামৰ এটা ৰিচাৰ্চ টীম আহিছিলে। সেই ৰিচাৰ্চ টীমটোৱে ইয়াৰ চইলটো নি পিনি দুবছৰ পৰীক্ষা কৰিলে। পৰীক্ষা কৰাৰ পিছত ইয়াৰ বয়সটো নিৰ্ধাৰণ কৰিলে। 2014 চনত ইয়াৰ বয়স আছিল 580 বছৰ, আৰু এতিয়া
2022 হ'ল, এতিয়ালৈকে হ'ব আপোনাৰ 588 বছৰ হ'ব আনুমানিক। আচলতে চাওক, এজোপা ইমান পুৰণি গছ চৰকাৰে যিহেতু এডোখৰ অলপ বনাই দিছে বাৰু, আৰু অলপ ভাল কৰোঁ বুলি ক'লেও মানে ঠিক কৰি দিওঁ বুলি ক'লেও কৰিব পাৰে। আৰু এজোপাই আছিল বিস্ময়কৰ বাখৰ বেঙেনা, আৰু শিৱসাগৰৰ পৰা প্ৰায় 30 কিলোমিটাৰমান হ'ব আহিব পাৰে বকতা অঞ্চল। সেয়া এতিয়া যাওঁগৈ। আৰু এই কাষেদি যোৱা জানটোৰ নাম হৈছে ধনেখন্দা জান। এই ধনেখন্দা জানটোৰ কিছুমান কাহিনী আছে বুলি কোৱা শুনিছোঁ, কিন্তু মই ইমান ভালদৰে নাজানো। এয়াই আছিল বিখ্যাত বাখৰ বেঙেনা কাহিনী। আৰু ভিডিঅ'টোৰ পৰা যদি কিবা এটা শিকিবলৈ আৰু জানিবলৈ পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আগলৈ নতুন এটা ভিডিঅ' লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় ভাৰত।